এয়া গুৱাহাটী মহানগৰীৰ খানাপাৰা স্থিত এখন বিপণী। বিপণীখনত উপলব্ধ হৈছে নানা হস্ততাঁত সামগ্ৰী। কিন্তু ৰব, এই বিপণীখন আপুনি মই ভবাৰ দৰে তেনে সাধাৰণ বিপণীও নহয়। বিপণীখনত উপলব্ধ হোৱা প্ৰতিটো সামগ্ৰী তৈয়াৰ কৰি উলিয়াইছে ৰাজ্যৰ বিভিন্ন কেন্দ্ৰীয় কাৰাগাৰৰ কয়দীসকলে। এই বিপণীলৈ আহিলে এটা কথা যেন এপলকৰ বাবে হলেও পাহৰি যাব পাৰি। কাৰাগাৰৰ বন্ধ কোঠৰী মানেই যেন অন্ধকাৰ সময়, কাৰণ এই বিপণীখনে বাৰে বাৰে সেই একেটা কথাকেই কৈ গৈছে। কাৰাগাৰৰ অন্ধকাৰ সময়ৰ মাজতো বিৰিঙে নতুন পোহৰ। তেনে বহু নতুন পোহৰেৰে উদ্ভাসিত হৈ উঠিছে বিপণীখনৰ নানা সামগ্ৰী। ৰাজ্যখনৰ বিভিন্ন জিলাৰ কেন্দ্ৰীয় কাৰাগাৰসমূহৰ কয়দীসকলে প্ৰতিদিনে তৈয়াৰ কৰি উলিওৱা এনে সামগ্ৰীসমূহক লৈ আৰম্ভ হৈছে এক বিশেষ বিপণী, আৰম্ভ হৈছে এখন বিশেষ বজাৰ। যে যি সংস্কাৰমূলক ব্যৱস্থাৰ জৰিয়তে তেওঁলোকে পিছত যেতিয়া উভতি যাব মূল সুঁতিলৈ উভতি গৈ যাতে তেওঁলোকে সমাজৰ এজন বুলি নিজকে পৰিচয় দিব পাৰে, নিজকে আৰ্থিকভাৱে টনকিয়াল কৰিব পাৰে, তাৰ কাৰণে ব্যৱস্থা লোৱা হৈছে। কাৰাগাৰসমূহ, আমাৰ যিটো জেইল শব্দ, তাৰ পৰিৱৰ্তে সংস্কাৰ গৃহলৈ ৰূপান্তৰ হওক, সেই আশা কৰি আমি এই সকলোবিলাক পদক্ষেপ আৰম্ভ কৰিছোঁ। কাৰাগাৰৰ ভিতৰতো বহুজনৰ আশাই প্ৰাণ পায়। কাৰাগাৰৰ বন্ধ কোঠৰীটো কৰ্মস্পৃহাই পোখা মেলে। কয়দীসকলৰ ইমান ধুনীয়া নিপুণকৈ যে বস্তু বনাব পাৰে তাৰ কোনো পাব্লিচিটিও তেনেকৈ মানে নাই বুলি ক'ব পাৰি। কিন্তু মেডাম আহি যিটো ষ্টেপ লৈছে, আমাৰ আইজি মেডাম আহি, সেই ষ্টেপৰ মতে তেওঁলোকৰ এটা পাব্লিচিটি পাব। ইতিমধ্যে বিপণীখনলৈ আহিছে অজস্ৰ মানুহ। সকলোৱে ক্ৰয় কৰিছে কয়দীসকলে তৈয়াৰ কৰা এনে বিভিন্ন সামগ্ৰী। তেওঁলোকৰ ডিমাণ্ড, তেওঁলোকে আহি আগ্ৰহেৰে আহিছে। সকলোৱে কৈছে যে জেলত তেওঁলোকে অকল এইটো বহি বহি এওঁলোকে এইটোও কৰে নেকি বাৰু জেলত, কিন্তু ইমান ধুনীয়াকৈ নিপুণভাৱে বনাইছে, গতিকে সেইটো বস্তু আদৰণীয়। তেওঁলোকে সদায় মানে আগ্ৰহ কৰিছে, আমি ডিমাণ্ড দিছে, অলৰেডি 60 মানুহে ডিমাণ্ড দিছে। কাৰাগাৰ মানেই অন্ধকাৰ জগত নহয়, হওক সংস্কাৰমুখী যাত্ৰা। গতিকে পানিছমেণ্ট চেণ্টাৰটো আমি কাৰেকশ্যনেল ইনষ্টিটিউচনলৈ, কাৰেকশ্যনেল ইনফৰ্মেশ্যন ইনফৰ্মেটিভ চেণ্টাৰ এটালৈ কনভাৰ্ট কৰিব বিচাৰোঁ, যিটো দ্বাৰা পিজনাসকলৰ তেওঁলোকে এইটো ভকেশ্যনেল ট্ৰেইনিঙৰ দ্বাৰা তেওঁলোকক আমি এইবিলাক ট্ৰেইনিংবিলাক দিয়া যায় জেইলবিলাকত। তাৰ উপৰি ইনষ্ট্ৰাক্টৰ আছে, তেওঁলোকে তেওঁলোকক শিকাই থাকে। কেমেৰা পাৰ্চন মনিন্দ্ৰ ডেকাৰ সৈতে মনীষা কলিতা, DY365।